ओलंपिक खेल के लिए निर्वाचित खिलाड़ी लवलीना बरगोहाई के घर पर मंत्री अतुल बोरा पहुंचे और लवलीना के आगामी दिनों में आयोजित होने वाले टोक्यो ओलंपिक के लिए शुभकामनाएं दी और साथ में परिवार वालों का हालचाल भी जाने। धनसिरी से राकेश कुमार यादव की रिपोर्ट। कोरोना वायरस के कारण हम सकते एक अस्वाभाविक परिस्थिति मजद दिन पार कर অসমবাসী বহুত আশা কৰিছে। তেওঁ বাহিৰত থাকিলেহেঁতেন প্ৰেক্টিচ কৰি থাকিলেহেঁতেন, কিন্তু এতিয়া ঘৰতো প্ৰেক্টিচ কৰিছে। মোৰ গৃহ জিলা মই লগ পাবলৈ আহিলোঁ আৰু কেইদিনমানৰ আগতে তেওঁ ভূঁই উঠোৱা অৱস্থাত মই দেখাবলোঁ, খুব ভাল লাগিলে। আৰু তেওঁৰ এই ছবিখনে বহুত যুৱক বা যুৱতীক আকৰ্ষণ কৰিছে, মানে কৃষি খণ্ডলৈ আকৰ্ষিত কৰিছে। আৰু মই দেখিছোঁ যে তেওঁ নিজেও ঘৰত এই পানীলাও আৰু বিভিন্ন খেতি কৰিছে। ভূঁইৰ উপৰিও কৈছোঁ যে মোৰ বিভাগৰ পৰা যিখিনি পাৰোঁ মই তোমাক সহায় কৰিম, আৰু তুমিও যাতে আমাৰ অন্যান্য এনেধৰণৰ ল'ৰা ছোৱালীবিলাকক অলপ তুমিও আদৰ্শ হোৱা আৰু আকৃষ্ট কৰা। তাৰ কাৰণে মই এটা পালভেৰাইজাৰ এইটো আছে দিম, আৰু এটা গ্ৰীণ হাউচ আৰু লগতে এখন নাৰ্চাৰী, নাৰ্চাৰীৰ কাৰণে আমাৰ হৰ্টিকালচাৰ বিভাগৰ জৰিয়তে ইয়াৰ ব্যৱস্থা কৰিছোঁ। মোৰ কাৰণে বহুত এটা ডাঙৰ কথা, আৰু মই কৃষিৰ লগত সৰুৰ পৰাই জড়িত। গাঁৱৰ যেতিয়া মই খেতি কৰি বহুত বেছি ভাল পাওঁ, আৰু ভূঁই ৰোৱা ফটো একপিও মোক ছাৰে দেখিছিলে আৰু ছাৰে টুইটো কৰিছিলে মোক। তাৰপৰা ছাৰে আজি আহি ওলালেহি আৰু কৃষিৰ লগত জড়িত নাৰ্চাৰী এখন আৰু গ্ৰীণ হাউচ এটা আৰু আৰু এটা কৃষিৰ লগত জড়িত কিছুমান বস্তু দি থৈ গৈছে মোক, বহুত বেছি ভাল লাগিছে। আৰু সবচে ডাঙৰ কথাটো যে তেওঁ মোক লগ কৰিবলৈ আহিছে, মোক মটিভেট কৰিব আহিছে, সেইটো কাৰণে বহুত বেছি ভাল লাগিছে। আৰু এনেকৈ ছাৰে ইমান মটিভেট কৰাৰ কাৰণে উৎসাহ পাইছোঁ যে মানে মই মানে বহুত আগবাঢ়ি যাব পাৰিম, বা ছাৰহঁতে মোক ইমান উৎসাহ দিছে। মই আৰু মই ভালদৰে ট্ৰেইনিং কৰিম, ট্ৰেইনিঙো চাই গৈছে ছাৰে, মই ইয়াত ট্ৰেইনিং কৰি আছোঁ। আৰু হয় দায়িত্বও বাঢ়িছে, কাৰণ মোৰ ওপৰত আশাও কৰিছে সিমানটো। আৰু নেক্সট আৰু এতিয়া মই কেম্পত জইন কৰিমগৈ, আৰু 10-15 দিনৰ পিছতে মই জইন কৰিম কেম্প। হয় পাটিয়ালাত চলি আছে কেম্প, আৰু যোন আমি যিমান কেইগৰাকী কোৱালিফাই হৈছোঁ তেওঁলোকৰ চলি আছে কেম্প। আৰু এতিয়া যাবৰ কাৰণে অলপ প্ৰব্লেম হৈ আছে, কাৰণ এই COVID-19ৰ কাৰণে যিহেতু চবেই প্ৰব্লেম হৈ আছে। তথাপিও মই ট্ৰেইনিং জইন কৰিবই লাগিব, অলিম্পিক হয় অলিম্পিকৰ কাৰণে দিন আছে যদিও ট্ৰেইনিং এতিয়াৰ পৰাই কৰিব মোৰ হ'ল আৰু।